আজি মই আপোনালোকৰ বাবে লৈ আহিছো আজিৰ দিনটো চেলিব্ৰিটিসকলৰ বিভিন্ন বাতৰি। সো এতিয়া আগবাঢ়িছো ভিডিঅটোৰ মাজলৈ। আজি কণ্ঠশিল্পী ৰাকেশ ৰিয়ানৰ জন্মদিন হয়। পোনপ্ৰথমে তেখেতক জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। আজিৰ দিনটোত কণ্ঠশিল্পী ৰাকেশ ৰিয়ানৰ পত্নী ৰিচা চাংমাই ছচিয়েল মিডিয়া মাধ্যমত কেইখনমান ফটো শ্বেয়াৰ কৰিছে, য'ত তেখেতে লিখিছে, ৰি বেটীৰ পাপালৈ জন্মদিনৰ বহুত বহুত মৰম আৰু শুভেচ্ছা, মনৰ আশাবোৰ হেঁপাবোৰ পূৰণ হওক, তোমাৰ ভগৱানৰ ওচৰত তাকে প্ৰাৰ্থনা জনাইছো। আংগুৰলতা ডেকা এটি পোষ্ট শ্বেয়াৰ কৰিলে ছচিয়েল মিডিয়া মাধ্যমত, য'ত তেখেতে লিখিছে, ইংৰাজী নতুন বৰ্ষটোত বহু পৰিকল্পনা মন্ত্ৰই ৰচিছে আৰু সেই পৰিকল্পনাসমূহক বাস্তৱ ৰূপ প্ৰদানৰ বাবে অনাগত বিৰামহীন ব্যস্ততাৰ লেগ যোগ, সেয়েহে প্ৰয়োজন মনটোক প্ৰাণবন্ত কৰি ৰখাৰ বাবে এক সুন্দৰ স্বাস্থ্য। বিশ্বাস কৰোঁ যে এটা সুন্দৰ স্বাস্থ্য অধিকাৰী হৈহে এটা পৰিকল্পিত জীৱনৰ দিশে আগবাঢ়িব পাৰোঁ তথা সুন্দৰ জীৱন এটা উপভোগ কৰিব পাৰোঁ আৰু সফলতা লাভ কৰিব পাৰোঁ। সুন্দৰ স্বাস্থ্যৰ বাবে প্ৰতিদিনে শাৰীৰিক ব্যায়াম অত্যাৱশ্যকীয়। আংগুৰলতা ডেকাই শ্বেয়াৰ কৰা বিভিন্ন স্থিৰ চিত্ৰ আমি আপোনালোকলৈ আগবঢ়াইছোঁ। পবিত্ৰ মাৰ্ঘেৰিটাই এটি পোষ্ট শ্বেয়াৰ কৰিছে, য'ত আমি তেখেতৰ সৈতে দেখিবলৈ পাইছোঁ জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী মহন্ত আৰু লগতে আছে তেখেতৰ পুত্ৰ সন্তান সূৰ্যাংগ জিও মাৰ্ঘেৰিটাই। পবিত্ৰ মাৰ্ঘেৰিটাই শ্বেয়াৰ কৰা দুখন স্থিৰ চিত্ৰ আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। বাৰু আপোনালোকৰ অভিনেত্ৰী গায়ত্ৰী মহন্তৰ অভিনয় কথা মনত আছেনে আৰু তেখেতৰ অভিনয় আপোনালোকৰ কেনেকুৱা লাগে আমাক জনাবলৈ একদমেই নাপাহৰিব, কাৰণ এক সময়ৰ জোনবাই বুলি ক'লে আমি সকলোৱে চিনি পাইছিলোঁ, নহয় জানো? আৰু বৰ্তমান জোনবাইৰ জোনালী হৈ পৰিছে ডক্টৰ গায়ত্ৰী মহন্ত। আজি অভিনেত্ৰী বৰষাৰাণী বিষয়া স্বামী ভাস্কৰ বৰুৱা জন্মদিন হয়। পোনপ্ৰথমে তেখেতক জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আমি দেখিবলৈ পাইছোঁ আজিৰ বিশেষ দিনটোত অভিনেত্ৰী বৰষাৰাণী বিষয়া ছচিয়েল মিডিয়া মাধ্যমত এটি ভিডিঅ' শ্বেয়াৰ কৰিছে, য'ত তেখেতে ভাস্কৰ বৰুৱাক জন্মদিনৰ বহুত বহুত শুভেচ্ছা বাণী জ্ঞাপন কৰিছে। কণ্ঠশিল্পী ভৃগু এছপে এটি পোষ্ট শ্বেয়াৰ কৰিছে আৰু তেখেতে লিখিছে, কি বুলিনো ধন্যবাদ দিওঁ আপোনালোকক, আমাৰ নতুন গীতটিক ইমান মৰমেৰে আদৰি লোৱাৰ বাবে সঁচাকৈ আপ্লুত উৎসাহিত আমি। লগতে বৰ্তমানৰ জনপ্ৰিয় ছচিয়েল মাধ্যম ইনষ্টাগ্ৰামৰ জৰিয়তে যিসকল যুৱক যুৱতীয়ে গীতটিত ৰিলছ ভিডিঅ' প্ৰস্তুত কৰিছে, সকলো ভাই ভনী দাদা বৌ আটাইকে এসাগৰ মৰম আৰু শ্ৰদ্ধা নিবেদিছোঁ। তাৰোপৰি এতিয়ালৈকে যিসকল লোকে পৰিয়াল তথা বন্ধুবৰ্গৰ সৈতে বনভোজ পিকনিকলৈ গৈ উদযাপনৰ সময়ত মাইনাক মনত পেলাইছে, ভিডিঅ'বোৰ দেখি আপোনালোকৰ লগত এপাক নাচি দিবলৈহে মন গৈছে। ৰাইজে ৰজা, ৰাইজে ভাল পালে সকলো সম্ভৱ। প্ৰথম 10 লাখ ৰাইজক আকৌ এবাৰ জনালো প্ৰণাম, ধন্যবাদ অসমবাসী ৰাইজ। মাইনাৰ ভিডিঅ' অহা 5 জানুৱাৰী 2023 তাৰিখে আগবঢ়াই দিম, আকৌ মৰম দিব বুলি আশা ৰাখিলোঁ। বৰ্তমানে এয়া দেখিবলৈ পাইছে স্ক্ৰীণত জনপ্ৰিয় অভিনেত্ৰী শিল্পী শিখাক। শিল্পী শিখাই ছচিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিছে কেইখনমান স্থিৰ চিত্ৰ। নিশ্চয় আপোনালোকে গম পাইছে অভিনেত্ৰী শিল্পী শিখা বৰ্তমান ব্যস্ত হৈ পৰিছে অপৰাজিতা ধাৰাবাহিকৰ শ্বুটিঙৰ কামত। শ্বুটিংস্থলৰ পৰা শ্বেয়াৰ কৰিলে কেইখনমান নতুন নতুন স্থিৰ চিত্ৰ। অসম কন্যা দেৱলীনা ভট্টাচাৰ্যই ছচিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিলে এটি ভিডিঅ'। বিবাহৰ পিছত এটি নতুন ভিডিঅ' শ্বেয়াৰ কৰিছে। আমি তেখেতৰ সৈতে দেখিবলৈ পাইছোঁ তেখেতৰ মাতৃ আৰু আন বহুতো ব্যক্তি। লগতে অভিনেত্ৰীগৰাকীয়ে শ্বেয়াৰ কৰা পোষ্টত সকলোকে নৱবৰ্ষৰ শুভেচ্ছা বাণীও জ্ঞাপন কৰিছে।